কবি উৎপল শিৱমৰ এটি হৃদয় বিদাৰক কবিতা। বিদায় বেলাত তই খেমিবি মোক। চাওঁ উৎসুন মাজনী, বাউলীজনী নহবিচোন, ভৰি দুখনি এৰি দেচোন। গাত ধূলিবোৰ নলগাবি সোণ, কলাই পুকচাই ভাৰ বৈ বৰজনী কৰিলো। সাধ্য মোৰ যিমান আছিল আল পৈচান ধৰিলো। চাওঁ মাজনী এৰি দেচোন, সহনৰ মাত্ৰা নিচিঙিবি মোৰ। চকু দুটিত মাৰিছো ধৈৰ্যৰ বান্ধ, পাৰ ভাঙি বব নিদিবিচোন। আজিও তই যেন মোৰ সৌ ফুটুকী পৰিজনী, আগ চোতালত দেউদি খেলি ফুৰা। তৰ্জনীৰ মোৰ যোৱা নাই দাগ, তই আঙুলিত ধৰি খোজ লব শিকা। কোন পলকতনো তই গাভৰুজনী হলি, পাতৰ সাজ মেৰাব পৰা। কোন পথে জানো সময়বোৰ গ'ল, মোক এৰি যোৱাৰ পৰ তোৰ সমাগত হ'ল। আজিৰ পৰা মোৰ চোতালে কান্দিব, বৰঘৰে বিনাব, পাকঘৰে উচুপিব। আলনাতে পৰি ৰোৱা তোৰ জীয়ৰীৰ সাজবোৰে আজুৰি আজুৰি মোক অতীতলৈ টানিব। চাওঁ গুচোন মাজনী হেতিবাৰ হাঁহ, দুভৰিত নালাগেও মোৰ বুকুলৈ আহ। কলৈ যাও তই, কলৈ পঠাইছো মই, এইখনেই যে তোৰ জনমৰ ঘৰ। আজলি মাজনী মোৰ ঘৰৰ গোসানী, তয়েইতো আছিলি মোৰ সুস্থ সুখ। পালোতে মাতোতে যতন কৰোতে ৰৈ গ'ল যদি কিবা আঁসোৱাহ এঠানি। বিদায় বেলাত তই খেমিবি মোক, মাথো বিদায় বেলাত তই খেমিবি মোক।